এই নতুন বছৰৰ যিটো পোৱালি ওলাইছে, এই পোৱালিবিলাক মানে সৰু সৰু চাইছে, ইমান ডাঙৰ নহয়। কি হয়, নিজে প্ৰডাকশ্যন কৰি হে মাছ বিক্ৰী কৰোঁ, আৰু নিজে আমি প্ৰডাকশ্যন কৰোঁ যিহেতু। চাইছা, এইটো কণী দিয়া আছে, যিটো কণী দিয়া আছে মানে শিঙি মাছৰ যিটো কণী, কণীটো দিয়া নাই এতিয়ালৈকে। আজি কম জেগাত আমি মাছ প্ৰডাকশ্যন ইমান বেছিকৈ কৰিব পাৰোঁ সেইখিনি চেষ্টা কৰি আছোঁ। এতিয়া কম জেগাত আমি মাছৰ প্ৰডাকশ্যন কৰিব আৰু কম 20 কুইণ্টেল মাছ বনাইছোঁ। তাতে এনেকুৱা এটা পুখুৰীত, এই ইমানখিনি এটা ডাঙৰ পুখুৰীত যদি আমি 20 কুইণ্টেলৰ জেগাত আমি 100 কুইণ্টেল মাছ প্ৰডাকশ্যন কৰিব পাৰোঁ, সেই আমি অসমত থাকি আছোঁ, অসমৰ উন্নতিৰ আমি চেষ্টা কৰি আছোঁ। আসসালামু আলাইকুম, আসাম ফিশ হেচাৰীৰ পৰা মই ফাৰুক আব্দুল্লা, সকলো দৰ্শকক স্বাগতম জনাওঁ আমাৰ আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। আজি আমাৰ মূল টপিক হ'ব ফিচাৰীখন কিমানখিনি আগবাঢ়িছে এইবছৰত, প্ৰথম এইবছৰ যে আমি ষ্টাৰ্ট কৰিছোঁ। এইবছৰত আমাৰ শিঙি মাছৰ পোৱালি কিমানখিনি ডাঙৰ হৈছে আপোনালোকে দেখা পাব, আৰু শিঙি মাছৰ নতুন পোৱালি ওলাইছে সেইখিনি আপোনালোকক দেখাম, আৰু বৰ্তমান নতুন পোৱালি বিক্ৰী কৰি আছোঁ সেইখিনি আপোনালোকে দেখিবলৈ পাৰিব। আৰু এই ঘৰখন দেখা পাইছে, এখন একচুৱেলি ঘৰ নহয়, এখন মাছৰ চেম্বাৰ বনাই আছোঁ, মানে মাছৰ টেংকিবিলাক বনাই আছোঁ। পিছফালে দেখা পাইছে ইটাবিলাক ফচাই ৰাখিছোঁ, আমি ইয়াতে টেংকিবিলাক বনাই আছোঁ মাছৰ প্ৰডাকশ্যনৰ কাৰণে, মাছৰ ব্ৰিডিং কৰিবৰ কাৰণে। কাৰণ আমাৰ যিখিনি টেংকি আছে সেইখিনিত কামত নাহে, মানে কভাৰ কৰিব নোৱাৰোঁ, বহুতকেইটা পুখুৰী হৈ গৈছে যিহেতু, বহুত মাটি হৈ গৈছে। এইবছৰ মানে এই কেইটামান টেংকিত আমি কাম কৰিব নোৱাৰি, গতিকে আমি আকৌ নতুনকৈ ফিচাৰী বনাই আছোঁ। আৰু এটা কথা হৈছে কি, আমি বহুত দিন হৈ গ'ল ভিডিঅ' এৰিব পৰা নাই, হয়তো আপোনালোকে অপেক্ষাত থাকে যে আমাৰ ভিডিঅ' কেতিয়া আমি এৰিম আপোনালোকে চাব, কিন্তু সেইটো কাৰণে আমি দুঃখিত, কামৰ সময়ৰ কাৰণে, ব্যস্ততাৰ কাৰণে আমি ভিডিঅ'বিলাক এৰিব নোৱাৰোঁ, ভিডিঅ' বনাব নোৱাৰোঁ। ভিডিঅ' বনালে, এটা ভিডিঅ' বনালে বহুত সময় লাগে। এতিয়া আজি যে ভিডিঅ'টো বনাই আছোঁ, সন্ধিয়া হৈ গৈছে, মানে ৰাতি হওঁ হওঁ অৱস্থা, মানে অকণমান পোহৰ আছে, সেইটো কাৰণে আমি এই সময়টোত আমি ভিডিঅ' বনাই আছোঁ। তথাপিও আমি, আমাৰ বহুত কাম আছে, এই অকণমান সময়ৰ ভিতৰত আমি ভিডিঅ'টো বনাবলৈ পাৰিছোঁ। আমাৰ যে নতুন মাছবিলাক ওলাইছে, নতুন মাছবিলাক আমি আপোনালোকক দেখাই আছোঁ, দেখিবলৈ পাৰিব। শিঙি মাছৰ নতুন মাছৰ পোৱালি হয়, এইবিলাক নতুন পোৱালি হয়। এই নতুন বছৰৰ যিটো পোৱালি ওলাইছে, এই পোৱালিবিলাক মানে সৰু সৰু চাইছে, ইমান ডাঙৰ নহয়। হয়তো বহুত মানুহে ভাবিব পাৰে যে আমাৰ হেচাৰী নাই, বা আমাৰ চেম্বাৰবিলাকত আমি মাছ বেলেগৰ পৰা কিনি আনি বিক্ৰী কৰোঁ, সেনেকুৱা কোনো কথা নাই। আমাৰ ইয়াত কি হয়, নিজে প্ৰডাকশ্যন কৰিহে মাছ বিক্ৰী কৰোঁ, আমি কোনো জেগাৰ পৰা মাছ কিনি নানো, আৰু কিনি অনাৰ আমাৰ দৰকাৰো নপৰে, কাৰণ নিজে আমি প্ৰডাকশ্যন কৰোঁ যিহেতু। চাইছা, এইখিনিত দেখা পাইছা, এইটোত কণী দিয়া আছে, যিটো কণী দিয়া আছে মানে শিঙি মাছৰ যিটো কণী, কণীটো দিয়া নাই এতিয়ালৈকে। আজি মৰ্ণিং আমি মানে কণীবিলাক মানে পাৰিছোঁ, ৰাতিপুৱা ফুটি ওলাই যাব। কম জেগাত আমি মাছ প্ৰডাকশ্যন ইমান বেছিকৈ কৰিব পাৰোঁ সেইখিনি চেষ্টা কৰি আছোঁ। আপোনালোকে দোৱা কৰিব যাতে আমি কম জেগাত বহুতখিনি মাছৰ প্ৰডাকশ্যন কৰিব পাৰোঁ, আৰু সেইখিনি আপোনালোকক আমি দাঙি ধৰিব পাৰোঁ, পুখুৰী হওক বা মাছৰ প্ৰডাকশ্যনৰ জেগাই হওক বা মাছৰ ব্ৰিডিঙৰ জেগাই হওক, তেতিয়া কম জেগাত আমি মাছৰ প্ৰডাকশ্যন কৰিব পাৰোঁ, কম জেগাত আমি মাছৰ ফাৰ্মিং কৰিব পাৰোঁ। ধৰি লওক এই এটা পুখুৰী দেখা পাইছে, এই পুখুৰীটো যে আমি এতিয়া যদি 20 কুইণ্টেল মাছ বনাইছোঁ, তাতে এনেকুৱা এটা পুখুৰীত, এই ইমানখিনি এটা ডাঙৰ পুখুৰীত যদি আমি 20 কুইণ্টেলৰ জেগাত আমি 100 কুইণ্টেল মাছ প্ৰডাকশ্যন কৰিব পাৰোঁ, সেইখিনিৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। আপোনালোকে মোৰ কাৰণে দোৱা কৰিব, আশীৰ্বাদ কৰিব, যাতে সেইখিনি তথ্য আপোনালোকৰ আগত আমি দাঙি ধৰিব পাৰোঁ, আৰু আপোনালোকে এই ভিডিঅ'বিলাক চাই উপকৃত হ'ব পাৰিব, আৰু আপোনালোকে ফাৰ্মিং কৰিব পাৰিব, আপোনালোকৰ লাভ হ'ব। যিহেতু আমি অসমত থাকি আছোঁ, অসমৰ উন্নতিৰ আমি চেষ্টা কৰি আছোঁ, আপোনালোকে মোৰ লগত অকণমান সঁহাৰি জনাব, সঁহাৰি জনালে আপোনালোকৰ হয়তো বহুত সহজ হ'ব, আমাৰো সহজ হ'ব,
পরামর্শ ভিতর আমি কামবিল করে যাম, আপনাদের মানে মূলত থাকিব। আপনার আপনার ফার্মিং যদি কিনা অসুবিধা হয়েছে, আপনি ফার্মিং যদি কিনা অসুবিধা হয়েছে মূলত কন্টেক্ট করব, মই যেখিনি পাৰো সেখিনি আমি সময় দিবলে চেষ্টা করিম, আর সেখানে আমি এডভাইস দিবলে চেষ্টা করিম। আর এনেকাও হব পারে কেতিয়াবা যে আমি সময় নথকার কারণে আপনার কলবিলাক আমি রিসিভ করব নোৱাৰো, পিছত হয়তো সময় পালে আমি বেক করো, কল বেক করো, বেয়া নাপাব। আর যদি যদি কল বেক আমি নকরো তথাপি আপনাদের বেয়া নাপাব, রিটার্ন কল করবলে চেষ্টা করব যাতে আমি আপনার কলটো পুনরায় যাতে আমি রিসিভ করে কথা পাতি পড়ো। সেইখানে আপনার কয় আমি আমি আমার আজির ভিডিওটা সামরণি মারিছ, আমি এটা বিদায় লিছ। জয় আই অসম।